नमस्कार बन्धुबान्धवीসকল এই বহুত এটা বহুত ডাঙৰ খবৰ বিগ আপডেট আপোনালোকৰ বাবে লৈ আহিছো আপোনালোকে বহুতে মোক মেসেজ কৰি সুধি আছিল যে যি সকলে এনএছৰ ডিএলএড কৰিছিল অৰ্থাৎ টেট উত্তীৰ্ণ হৈছে একাংশ টেট উত্তীৰ্ণ হয় এনএছৰ অধীনত ডিএলএড কৰি এটা সমস্যাৰ বাবে তেওঁলোকে এপ্লাই কৰিব পৰা নাছিল অধিক সংখ্যক নম্বৰ থকা সত্ত্বেও তেওঁলোকে চাকৰি পৰা বঞ্চিত হৈছিল সেই অধিক সংখ্যক কেণ্ডিডেটে টেট উত্তীৰ্ণ হোৱাৰ পিছত এতিয়া তেওঁলোকৰ বাবে আজি আহিছে এটা অতি ভাল খবৰ তেওঁলোকৰ লগতে যি সকল কেণ্ডিডেটে ইতিমধ্যে এনএছৰ পৰা ডিএলএড কৰি এনচি হৈ আছিল তেওঁলোকে সাৰ্টিফিকেট খিনি পাবলৈ সক্ষম হোৱা নাছিল সেইসকল কেণ্ডিডেটৰ বাবে হসাকৈ আজি দিনটো এটা বহুত ভাল দিন বুলি ক'ব লাগিব আপোনালোকৰ বাবে এখন নোটিফিকেশন আহিছে এই ভিডিওটোৰ মাধ্যমে মই সকলোখিনি তথ্য আপোনালোকক জনাম চাই থাকক ভিডিওটো প্ৰথমৰ পৰা শেষলৈ বন্ধুসকল এই যিখন নোটিছ আপোনালোকে দেখা পাইছে যে আজি দিনটোত ইস্যু হৈছে 2/8/2022 অৰ্থাৎ আজি ডেটত এই নোটিফিকেশনখন ইস্যু হৈছে প্ৰত্যেক নোডেল অফিচাৰলৈ এইখন ট্ৰান্সফাৰ হৈ আছে সেন্ডিং হৈছে সকলোলৈ পঠিয়াইছে দিল্লী নয়ডা হেড অফিচৰ পৰা আৰু এই চিঠিখনত কি লিখা আছে চিঠিখনৰ কথাখিনি মই আপোনালোকক থুলমভাৱে ক'ব বিচাৰিছো এই সাবজেক্টটো আপোনালোকে নিশ্চয় দেখিছে ক্লিয়ারেন্স অফ নট সার্টিফাইড এনসি কেস অফ দ্য ডিপ্লোমা ইন এলিমেন্টারি এডুকেশন ডিএলএড কন্ডাক্ট বাই দ্য ন্যাশনাল ইনস্টিটিউট অফ ওপেন স্কুলিং ইন রেসপেক্ট অফ দ্য ইন সার্ভিস টিচার্স অর্থাৎ আমি যিসকল প্ৰাৰ্থীয়ে প্ৰাইভেট হওক গভ হওক কন্ট্ৰাকচুয়াল হওক যিসকলে কৰি আছে শিক্ষকতা এই প্ৰতিখিনি কেণ্ডিডেটৰ সপক্ষে তেওঁলোকে ৰাইট ডাউন কৰিছে এই এনসি যিটো আছিল এনসি কেস এই এনসি কেসটো তেওঁলোকে উঠাই লৈছে আৰু এই সকলোখিনি কেণ্ডিডেটৰ বাবে তেওঁলোকে এটা ভাল খবৰ আনিছে যে তেওঁলোকে এই এনসি খিনি উইথড্ৰ কৰিব সকলোখিনি প্ৰাৰ্থী এনসি উইথড্ৰ কৰি তেওঁলোকলৈ মাৰ্কশিট সাৰ্টিফিকেট কিনি দিব বুলি তেওঁলোকে জনাইছে আৰু ইয়াতে যিখিনি পইণ্ট আছে মই আপোনালোকক জনাই দিছো যে তেওঁলোকে দুদিন ধৰি ইমাৰ্জেন্সি মিটিং কৰা বুলি দেখুৱাইছে 19 জুলাইত তেওঁলোকে মিটিং কৰিছিল ইমাৰ্জেন্ট মিটিং আৰু 27/7/2022 তাৰিখ অৰ্থাৎ জুলাইৰ 27 তাৰিখেও তেওঁলোকে এখন ইমাৰ্জেন্সি মিটিং বহিছিল বৈঠক বহিছিল আৰু সেই মিটিংখনত তেওঁলোকে লোৱা এই গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহৰ যোগেৰে তেওঁলোকে এই কথাখিনি উল্লেখ কৰিছে যে প্ৰথম পইণ্টটোতে আপোনালোকক জনাইছে যে সেই সকল কেণ্ডিডেট যি সকলৰ গ্ৰেজুৱেচন হায়াৰ সেকেণ্ডাৰীত 50% নাছিলে সেই হায়াৰ সেকেণ্ডাৰীত 50% নথকা প্ৰতিজন কেণ্ডিডেটক তেওঁলোকে যদি তেওঁলোকে ডিএলএডটো কমপ্লিট কৰিছে নিৰ্দিষ্ট টাইম অনুসৰি তেতিয়াহলে সেই প্ৰাৰ্থীখিনিক তেওঁলোকে এলাও কৰিব বুলি জনাইছে কিন্তু ইয়াতে এটা অপচন আছে যে যি সকল কেণ্ডিডেটে নিৰ্দিষ্ট টাইমৰ ভিতৰত ডিএলএডটো কমপ্লিট কৰিব পৰা নাছিল কাৰোবাৰ বেক লাগিছিল কোনোবাই পৰীক্ষা দিব পৰা নাছিল কাৰোবাৰ এখন পেপাৰ বেয়া হৈছিল বা কিবা হৈছিল যদি নিৰ্দিষ্ট টাইমৰ ভিতৰত তেওঁলোকে ডিএলএডটো কমপ্লিট কৰিব পৰা নাছিল তেওঁলোকৰ বাবে হয়তো কিবা সমস্যা আহিব পাৰে তেওঁলোকৰ বাবে এলাও নাই কৰা বুলি দেখুৱাইছে 2 নম্বৰ পইণ্টটোত আপোনালোকে পঢ়ি চাব আৰু যি সকল কেণ্ডিডেটে নিৰ্দিষ্ট টাইমত তেওঁলোকে ডিএলএড কমপ্লিট কৰিছে কিন্তু এনসি হৈ আছে হায়াৰ সেকেণ্ডাৰী পৰীক্ষাটোৰ বাবে সেইখিনি কেণ্ডিডেটৰ বাবে তেওঁলোকে ইন সাৰ্ভিস টিচাৰ সকলৰ বাবে এই যেটো এনসি সেইটো উইথড্ৰ কৰি তেওঁলোকক মাৰ্কশিট সাৰ্টিফিকেট কিনি দিয়াৰ ব্যৱস্থা কৰিব বুলি এইখনমতে জনাইছে আৰু ইয়াতে এটা কথা উল্লেখ কৰিছে তেওঁলোকে যে যেটোকে ডিএলএডত এডমিশন লবলৈ হলে মিনিমাম যিখিনি কোৱালিফিকেশন লাগে এই কোৱালিফিকেশন সকলোখিনি কেণ্ডিডেটৰে প্ৰায় আছে হায়াৰ সেকেণ্ডাৰী উত্তীৰ্ণ হ'ব লাগে গতিকে হায়াৰ সেকেণ্ডাৰী উত্তীৰ্ণ সকলোৱে যেটোকে হৈছে তেওঁলোকৰ 50% আছে নাই সেইটো মেইন ইস্যু নহয় বুলি তেওঁলোকে ইয়াতে জনাইছে সেইবাবে মিনিমাম কোৱালিফিকেশন যি সকলৰ আছে নিৰ্দিষ্ট টাইমত তেওঁলোকে ডিএলএড কমপ্লিট কৰিছে এই সকলোৰ বাবে ভাল খবৰ আৰু টেট উত্তীৰ্ণ একাংশৰ বাবেও এটো এটা হসাকৈ খুখৰ খবৰ তেওঁলোকে এতিয়া সেই সাৰ্টিফিকেট কিনি পাব মাৰ্কশিট সাৰ্টিফিকেট ডিএলএড উত্তীৰ্ণ হোৱা বুলি তেওঁলোকৰ মাৰ্কশিট সাৰ্টিফিকেট আহিব এনসি টু উঠি গৈ পাস বুলি আহিব আৰু তেওঁলোকে এতিয়া এপ্লাই কৰিব পাৰিব আৰু বেছি সংখ্যক থকা হে একাংশ টেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে পুনৰ চাকৰিটো পোৱাৰ চান্স আছে গতিকে বন্ধুসকল আজি ইনফৰমেশন খিনি ইমানে পৰৱৰ্তী সময়ত আপোনালোকক মই জনাম যে কি দৰে কেনেকৈ আপোনালোকে মাৰ্কশিট সাৰ্টিফিকেট কিনি পাব তাৰ বাবে কি কৰিব লাগিব তাৰ বাবে আপোনালোকে চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই এতিয়া সাবস্ক্ৰাইব কৰি থৈ দিয়ক বেল নোটিফিকেশন অন কৰি থৈ দিয়ক যাতে ইনফৰমেশন ভিডিও দিলে আপোনালোকে পনতেই পাব পাৰে আৰু প্ৰথম চাব পাৰে গতিকে সকলোলৈ শুভেচ্ছা থাকিল আপোনালোকৰ আটাইলৈ এই ভিডিওটো পাৰিলে শেয়াৰ কৰি দিব যাতে সকলোৱে এই ইনফৰমেশনটো পাব পাৰে সকলোৰে মনৰ হতাশাখিনি দূৰ হয় সকলোৱে এটা শেয়াৰ কৰি দিব লাইক কমেন্ট কৰিব ধন্যবাদ